নমস্কাৰ আৰম্ভ কৰিছে দুটা সংবাদ ষ্টুডিঅ'ত পৰস্মিতা ধনশিৰ কোবাল খুঁটাত উঠি গ'ল তিনি বন্ধু সৰু পথাৰত সংঘটিত হৈছে ঘটনা ধনশিৰ ৰঙাগৰা ঘাটত গা ধুবলৈ গৈ সন্ধানহীন হ'ল তিনি কিশোৰ সন্ধানহীন মুস্তাক আলী জায়েদ খান সন্দীপ মাহাতো নামৰ তিনি কিশোৰ ন বন্ধুৰে মিলি নৈত গা ধুবলৈ গৈছিল সন্ধানহীন কিশোৰ কেইজন মহানগৰ শিশু নিৰ্যাতনকাৰী চিকিৎসক দম্পতীৰ বিৰুদ্ধে চাৰ্জ ফ্ৰেম সম্পূৰ্ণ পক্সো আদালতত চিকিৎসক সংগীতা আৰু ৱালিউলৰ বিৰুদ্ধে চাৰ্জ ফ্ৰেম সংগীতা ৱালিউল সহ মুঠ পাঁচজনৰ বিৰুদ্ধে অভিযোগ ৱালিউলৰ বিৰুদ্ধে আই পি চি 376 ধাৰা ৱালিউলৰ বিৰুদ্ধে পক্সোৰ ছয় নং দফাত অভিযোগ মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পিছতে নলবাৰীত আৱতৰে দীপাৱলী চৈধ্য সংখ্যক কেবিনেটত বৈঠকৰ পিছতে বিজেপি কৰ্মীৰ মাজত দেখিবলৈ পোৱা গ'ল বিজয় উৎসৱ কেবিনেটত বৈঠকত নলবাৰী জিলাৰ বাবে গ্ৰহণ কৰা হৈছে কেইবাটাও উন্নয়নমূলক আঁচনি ঘোষণাক লৈ উৎফুল্লিত জিলাখনৰ বিজেপিৰ নেতা কৰ্মী দুচকীয়া বাহনত এতিয়াৰ পৰা জৰিমনা মাফ হেলমেটৰ বাহিৰে ক'তো ল'ব নোৱাৰিব জৰিমনা দুচকীয়া বাহনৰ নথি পত্ৰ নাথাকিলেও বিহিব নোৱাৰিব জৰিমনা বাইক আৰোহীৰ জৰিমনাক লৈ কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত চৰকাৰে মুকলি কৰি দিব শিক্ষকৰ 35,000 শিক্ষকৰ পদ 35,000 পদত সৰ্বশিক্ষা ঠিকাভিত্তিক শিক্ষকে আবেদন কৰিব পাৰিব চাৰি বা পাঁচ মাহৰ ভিতৰত আৰম্ভ হ'ব নিযুক্তি প্ৰক্ৰিয়া পুনৰ ৰাজ্যৰ যুৱতীৰ নিৰ্যাতনৰ ঘটনা শোণিতপুৰ জিলাৰ ঠেলামৰা যুৱতীক যৌন নিৰ্যাতন তেলিয়া গাঁৱত সংঘটিত হৈছে ঘটনা পথাৰলৈ যোৱাৰ সময়ছোৱাতে যুৱতীক নিৰ্যাতন দুটা লম্পটৰ কিশোৰী ধৰ্ষণ কাণ্ডক লৈ প্ৰতিবাদ মুখৰ ঢেকীয়াজুলি হাতে হাতে ধুনুকাৰ লৈ ৰাজপথলৈ ওলাই আহিল প্ৰতিবাদকাৰী ধৰ্ষণকাৰীক ফাঁচীৰ দাবীৰে উতাল প্ৰতিবাদ আদিবাসী ছাত্ৰ সন্থা ৰাজ্যত সংঘটিত ধাৰাবাহিক ধৰ্ষণৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ অসম অশান্ত কৰিবলৈ অপচেষ্টা কৰা দুৰ্বৃত্তৰ বিৰুদ্ধে কঠোৰতম ব্যৱস্থা লোৱাৰ হুংকাৰ মুখ্যমন্ত্ৰীৰ ঘটনাক লৈ উদ্বিগ্ন চৰকাৰ টি টুৱেণ্টি বিশ্বকাপৰ দ্বিতীয়খন ছেমি ফাইনেলত বতৰৰ বিধি পথালি বৰষুণৰ বাবে ভাৰত ইংলেণ্ডৰ ছেমি ফাইনেল মেচত বিলম্ব টছত জয়ী হৈ ফিল্ডিঙৰ সিদ্ধান্ত ইংলেণ্ডৰ ছেমিত আফগানিস্তানক পৰাস্ত কৰি বিশ্বকাপ ক্ৰিকেটৰ ইতিহাসত প্ৰথমবাৰলৈ ফাইনেলত প্ৰৱেশ কৰিলে দক্ষিণ আফ্ৰিকাই নলবাৰী জিলালৈ কেবিনেটৰ উপহাৰ নলবাৰীত নিৰ্মাণ হ'ব নতুন আৱতৰ ভৱন আৰু কনভেনশ্যন চেণ্টাৰ বৰক্ষেত্ৰীত নিৰ্মাণ হ'ব মহাবিদ্যালয় নিৰ্মাণ হ'ব এখন আটকধুনীয়া ষ্টেডিয়াম ধমধমাত স্কিল চেণ্টাৰ নিৰ্মাণ কৰা হ'ব তিতাবৰ আৰক্ষী থানা সন্মুখত উত্তপ্ত পৰিস্থিতি দীপাংকৰ গগৈৰ মৃত্যুক ন্যায় দাবী দল সংগঠনৰ যোৰহাটৰ সেনা চাউনিত গ্ৰেনেড বিস্ফোৰণৰ গোচৰত নিয়াৰ চাৰ্জশ্বীট দাখিলৰ পিছতেই প্ৰতিবাদ অৱশেষত চি আই ডিলৈ হস্তান্তৰ কৰা হ'ল সুনীল গগৈৰ গোচৰ ঢকুৱাখানা থানা ৰুজু হোৱা দুটাকৈ গোচৰ চি আই ডিলৈ হস্তান্তৰ কৰা হৈছে গোচৰ নম্বৰ 39/2024 আৰু 48/2024 চি আই ডিলৈ হস্তান্তৰ এই কথা এক্সযোগে জনালে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে বঙাইগাঁৱত পঞ্চায়ত সচিবৰ হত্যাকাণ্ডত তিনিজনক আটক চিপনচিলা পঞ্চায়তৰ সভানেত্ৰী সুমনশ্ৰী নাৰ্জাৰী আৰু স্বামী জৰ্জ বৰ বড়ো আৰু জৰ্জৰ ভাগিনক আটক কৰি সোধা পোছা আৰক্ষীয়ে বঙাইগাঁও সদৰ থানা জেৰা উদ্যোগে আৰক্ষী অধীক্ষকৰ বঙাইগাঁৱৰ কাহিডুবা কাণ্ডক লৈ অব্যাহত চি আই ডিৰ তদন্ত নিশাই ঘটনাস্থলী পৰিদৰ্শন কৰে গুৱাহাটীৰ পৰা যোৱা চি আই ডিৰ ছজনীয়া দলে বুধবাৰে দুৰ্বৃত্তৰ গুলি নিহত হৈছিল পঞ্চায়ত সচিব চন্দ্ৰকান্ত দাস তিনিচুকীয়াত এম বি এছ ছাত্ৰক মাৰপিট আৰক্ষীৰ নিশাৰ ৰাজপথত সুৰামত্ত হৈ লেখা পানী আৰক্ষীয়ে গুণ্ডাগিৰি চলোৱাৰ অভিযোগ পথৰ কাষত ৰৈ থকা এখন ফৰ্চুনাৰ আৰোহী আহিল ছাত্ৰজন ইয়াৰ বিৰুদ্ধে পৰিয়ালৰ এজাহাৰ তিনিচুকীয়াৰ লেখাপানী ছাত্ৰক প্ৰহাৰ ঘটনা তিনি আৰক্ষী বিষয়া কনিষ্টবলৰ বিৰুদ্ধে বিভাগীয় ব্যৱস্থা লেখাপানী আৰক্ষী থানাৰ অভিযুক্ত উপ পৰিদৰ্শক প্ৰাঞ্জল ফুকনক নিলম্বন দুই কনিষ্টবলক দ্বিতীয় আৰক্ষী বেটেলিয়ানলৈ শাস্তিমূলক বদলি বিজেপিৰ নিৰ্দেশৰ পিছতে লেখাপানী কাণ্ডৰ তদন্তৰ ব্যৱস্থা মাৰ্ঘেৰিটাৰ এছ ডি পি অ'ক ঘটনাৰ তদন্তৰ দায়িত্ব অৰ্পণ ঘটনাক লৈ উদ্বিগ্নতা প্ৰকাশ আৰক্ষী সঞ্চালক প্ৰধানজনৰ তিনিচুকীয়াৰ লেখাপানী আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতি ছাত্ৰ প্ৰহাৰ ঘটনাক লৈ দল সংগঠনৰ নেতৃত্বত ক্ষুব্ধ ৰাইজে ঘেৰাও কৰিলে আৰক্ষী থানা দোষী আৰক্ষীৰ শাস্তিৰ দাবী প্ৰতিবাদকাৰী নলবাৰী জিলাৰ অ বি বি শিক্ষকৰ বাবে সুখবৰ নলবাৰীত প্ৰায় 347গৰাকী অ বি বি শিক্ষক আছে এই শিক্ষকসকলে চি এম এ এৰ আঁচনিৰ অধীনলৈ অনাৰ ব্যৱস্থা ল'ব চৰকাৰে 30 ছেপ্টেম্বৰত 347গৰাকী শিক্ষকে লাভ কৰিব 3,00,000 কোটি টকা কৰিমগঞ্জৰ পানী যোগানৰ বাবে 81 কোটি টকা আবণ্টনৰ অনুমোদন কেবিনেটৰ হাইলাকান্দি পানী যোগানৰ বাবে 72 কোটি টকা অনুমোদন গুৱাহাটীৰ আজাৰাৰ বজাৰৰ মাটি অনুমোদন ডিব্ৰুগড় ডিস্কন মন্দিৰৰ বাবে মাটি আবণ্টন হাজোৰদামপুৰত গণপ্ৰহাৰত মৃত্যু যুৱকৰ চিকিৎসাধীন অৱস্থাত জি এম চি এইচত মৃত্যু ৰামদিয়া বঙালটোলাৰ গৌতম ডেকাৰ এটা সামান্য দুৰ্ঘটনাৰ পিছতে ৰাইজে প্ৰহাৰ কৰিছিল যুৱকজনক দেশীয় সুৰাৰ বিপণী স্থাপনক লৈ তামোলপুৰৰ কাউলিত এক সংঘাত স্থানীয় একাংশ লোকে আক্ৰমণ চলালে দেশীয় সুৰাৰ বিপণীৰ স্বত্বাধিকাৰী দীপাংকৰ দাসক ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় স্বত্বাধিকাৰী দীপাংকৰ দাস হত্যাকাৰী ফাঁচীৰ দাবীত উতাল মানকাছৰ কালাপানী প্ৰতিবাদক লৈ উত্তপ্ত কালাপানী আৰক্ষী চকী চাদুলাবাৰীত শিক্ষক শাহাদত আলীৰ ঘৰত উদ্ধাৰ হৈছিল পত্নীৰ মৃতদেহ হাইলাকান্দিত খোলখালিকৈ প্ৰাণ ল'লে ভিনীহিয়েকৰ হাইলাকান্দি জিলাৰ বৰুণচেৰা গাঁৱত লোমহৰ হত্যাকাণ্ড নিহত লোকজন বিচুৰী আৰক্ষীয়ে মূল হত্যাকাৰীৰ লগতে গ্ৰেপ্তাৰ কৰিছে আন দুই অভিযুক্ত
গোৱালপাৰা নিচামুক্তি কেন্দ্ৰৰ যুৱকৰ ৰহস্যজনক মৃত্যু জিলাখনৰ গুড হেলথ নিচামুক্তি কেন্দ্ৰত এই ঘটনা যুৱকজনক পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ মাজুলীৰ ৰঙাচাহী মইজোৰা গাঁৱত শিক্ষয়িত্ৰীৰ ৰহস্যজনক মৃত্যু মৃত মহিলাগৰাকী ৰীতা পামেগাম হাত ভৰিৰ কাপোৰে বান্ধি থোৱা অৱস্থাত উদ্ধাৰ মহিলাগৰাকীৰ মৃতদেহ ঘটনা সন্দৰ্ভত মাজুলীৰ ফুলনি আৰক্ষীৰ তদন্ত চামগুৰি এক নম্বৰ সীমনা বছেৰ চাঞ্চল্যকৰ হত্যাকাণ্ড ঘৰৰ ভিতৰত মৃত অৱস্থাত উদ্ধাৰ পত্নী একেটা ঘৰতে মুমূৰ্ষু অৱস্থাত উদ্ধাৰ স্বামী দুয়োৰে মাজত কাজিয়াৰ পৰিণতিতে ঘটনা সংঘটিত হোৱাৰ সন্দেহ চুবুৰীয়াৰ মৃত মহিলাগৰাকীৰ নাম মীনাগৰ চামগুৰি এক নম্বৰ সীমনা বস্তিৰ ঘটনাক লৈ অব্যাহত চাঞ্চল্য নিশা দুষ্কৃতিকাৰীয়ে পৰিকল্পিতভাৱে দম্পতীক আক্ৰমণৰ সন্দেহ স্থানীয় ছাত্ৰ সংগঠনৰ ঘটনা সন্দৰ্ভত অব্যাহত আৰক্ষী তদন্ত মহিলাৰ হত্যাকাণ্ডক লৈ জুৰিয়াত চাঞ্চল্য জুৰিয়াৰ মাহবুৰী গাঁৱত সংঘটিত হৈছে ঘটনা স্বামী পৰিয়ালৰ বিৰুদ্ধে মহিলাগৰাকীক হত্যাৰ অভিযোগ আৰক্ষী জালত মহিলাগৰাকীৰ স্বামী আকুদ্দিনসহ কেইবাজনো লোক ৰহাৰ চাপৰ মুখত পথৰ কাষতে মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য মৃতদেহৰ কাষতে উদ্ধাৰ হৈছে এখন স্কুটি মৃত যুৱকজন আমছৈত পশু চিকিৎসা বিভাগৰ ক্ষেত্ৰ সহায়ক কৌশিক বৰুৱা বৰ্ষীণ ৰাজনীতিক লালকৃষ্ণ আদৱানী অসুস্থ দিল্লীৰ এইমছত ভৰ্তি কৰা হৈছে বিজেপিৰ পিতামহ 96 বছৰীয়া লালকৃষ্ণ আদৱানীক বৰ্তমান স্বাস্থ্যৰ অৱস্থা সুস্থিৰ বুলি জনাইছে চিকিৎসক এ পি এছ চি কেলেংকাৰীক লৈ এছ আই টি তদন্ত অব্যাহত ডি এছ পি উপেন কলিতাক এ পি এছ চি কেলেংকাৰী তদন্তৰ দায়িত্ব পূৰ্বৰ তদন্তকাৰী বিষয়া প্ৰতীক থুবেৰ তদন্তৰ গাফিলতিক অসন্তুষ্ট হৈছিল উচ্চ ন্যায়ালয় সোণাপুৰত আইচক্ৰীমৰ নামত বৰবিহৰ বজাৰ সোণাপুৰৰ বাৰঘৰীয়াৰ আইচক্ৰীম ফেক্টৰীৰ দণ্ডাধীশৰ অভিযান কদৰজামৰ পৰিৱেশত ফেক্টৰীটোত প্ৰস্তুত কৰা হৈছিল আইচক্ৰীম 2014 চনত উকলিছিল আইচক্ৰীম ফেক্টৰীৰ অনুজ্ঞাপত্ৰৰ ম্যাদ লুধনৈ দৰংগিৰী কাছা দলত ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত এজন ট্ৰাকৰ সৈতে হোৱা মুখামুখি সংঘৰ্ষত এতিয়াতে মৃত্যু হ'ল বাইক আৰোহী জাহনুৰ আভাৰ মৃত যুৱকজনৰ ঘৰ দৰংগিৰীৰ কামাৰপাৰাত মহানগৰীৰ গড় ভঙাত অৰ্ধকলিত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য ভীমাশংকৰ মন্দিৰৰ নামনি থকা পলধৰা নৈৰ ঘটনা বন্যহস্ত্ৰ আক্ৰমণৰ লোকজনৰ মৃত্যু সন্দেহ কৰিছে গড় চোকাৰক্ষীয়ে পলাশবাৰী নহিৰাৰ এজন লোক সন্ধানী লোকজন দেৱজিৎ শৰ্মা বুধবাৰে নিশাৰে পৰা সন্ধানী লোকজন পলাশবাৰী ব্ৰহ্মপুত্ৰৰ পাৰত উদ্ধাৰ কৰা হৈছে দেৱজিতৰ বাইকখন গহপুৰত দুৰ্ঘটনাগ্ৰস্ত গুৱাহাটীৰ পৰা ধেমাজি অভিমুখী বাছ গহপুৰৰ ডিফলু সত্ৰৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বলেৰ' পিকআপ ভেনেৰে মুখামুখি সংঘৰ্ষ বাছখনৰ ঘটনাত মুঠ 8 জন আহত বলেৰ' পিকআপ ভেনখনৰ চালকৰ অৱস্থা সংকটজনক বহিৰাজ্যত কুকুৰৰ আক্ৰমণত অসমৰ যুৱকৰ মৃত্যু হায়দৰাবাদত চিকিৎসাধীন অৱস্থাতে মৃত্যু বহমপুৰ বেজৰ গাঁৱৰ নৱজ্যোতি দাসৰ কৰ্মসূত্ৰে এবছৰ পূৰ্বৰ পৰা পত্নী পুত্ৰৰ সৈতে হায়দৰাবাদত আছিল নৱজ্যোতি হুজাই ড্ৰাগছসহ আৰক্ষী জালত সৰবৰাহ কৰি ধৃত সৰবৰাহকাৰীটো হৰিভূষণ শ্বাহ জেলৰ পৰা ওলাই পুনৰ ড্ৰাগছ সৰবৰাহত নামি পৰিছিল হৰিভূষণ শ্বাহ ড্ৰাগছ ভৰ্তি 5টা চাবোনৰ বাকচৰ লগতে আৰক্ষীয়ে জব্দ কৰিছে সৰবৰাহকাৰীটোৰ স্কুটিখন আধুনিক ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম স্থাপনৰ পিছতো মহানগৰীত নকমিল যানজট 2022 বৰ্ষৰ 23 আগষ্টত মহানগৰীৰ বিভিন্ন প্ৰান্তত 78 কোটি টকা ব্যয় সাপেক্ষে স্থাপন কৰা হৈছে এই ট্ৰেফিক ছিগনেল লাইট ধুবুৰীত গৌৰাং নদীৰ ভয়ংকৰ খহনীয়া জাহ গ'ল গড় কাপ্তানী পথৰ বৃহৎ অংশ শ্ৰমিকৰ নিৰ্দেশত লেহেমীয়া গতিৰে আগবাঢ়িছে মেৰামতিৰ কাম বিলাচীপৰা আৰু বীৰসিং জৰুৱা বিধানসভা সমষ্টিৰ সংযোগী পথত এই খহনীয়া আজিও গ্ৰেপ্তাৰ নহ'ল যোৰহাট পৌৰসভাৰ বৃহৎ কেলেংকাৰীৰ অভিযুক্ত আজিলৈকে আটক নহ'ল কৰৰ নামত সংগ্ৰহ কৰা লাখ লাখ টকা আত্মসাত কৰা টেক্স কালেক্টৰ ৰঞ্জন ৰাজখোৱা মহানগৰীৰ ভঙাগড়ত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱা পথৰ ডিভাইডাৰ খুন্দা তীব্ৰবেগী মেক্সিমো বাহনৰ কথমপি ৰক্ষা পৰিল বাহনখনৰ 5জন আৰোহী দুৰ্ঘটনা সংঘটিত কৰি পলায়ন চালকজনৰ ভাৰত বাংলাদেশ সীমান্তত বনৰীয়া হাতীৰ আক্ৰমণত নিহত এজন বি এছ এফ জোৱান নিহত জোৱানজন মেঘালয়ৰ গাৰো পাহাৰ জিলাৰ 1 নম্বৰ বেটেলিয়ানৰ উপ পৰিদৰ্শক ৰাজবীৰ সিং কৰ্তব্যৰত অৱস্থাতে জোৱানজনৰ ওপৰত আক্ৰমণ বন্যহস্তিৰ এপশেষে প্ৰকাশ নাপালে কদয়ী শৈলজা বৰগোহাঁইৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত মৃত্যু হৈছিল কয়দীজনৰ পুনৰ আন্দোলনৰ হুংকাৰ 2 নম্বৰ গন্ধিয়া পুৰণি গাঁওবাসীৰ পূৰ্বৰ পত্নীয়ে তৰা গৃহস্থ হিংসাৰ গোচৰত কাৰাবন্দী হৈছিল শৈলজা জামিন লাভৰ পিছতে পৰিয়ালে নিবলৈ আহি মৃত অৱস্থাত পাইছে লোকজনক শৈলজাৰ 2 সন্তানৰ ভৱিষ্যতক লৈ অসহায় পৰিয়ালটো ধুবুৰীৰ গৰুপুৰ আৰক্ষী জালত পৰিছে নকল ফোনসহ এজন গৌৰীপুৰৰ ডাংগিৰচৰ গাঁৱত আৰক্ষীয়ে নকল ফোনসহ গ্ৰেপ্তাৰ কৰিছে লোকজনক পুৱাই প্ৰতিবাদ মুখৰ নুমলীগড় চাহ বাগিচা মালবাহী বাহনত বিপসংকুলভাৱে শ্ৰমিক কঢ়িওৱাক লৈ ক্ষোভ চাহ শ্ৰমমজদুৰ সংঘৰ এন আৰ এলৰ 100 ঠিকাদাৰী প্ৰতিষ্ঠান আৰু চাহ বাগিচা কৰ্তৃপক্ষৰ বিৰুদ্ধে সাব্যস্ত কৰিলে প্ৰতিবাদ প্ৰতিবাদ মুখৰ শিৱসাগৰ জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয় কেইবাশতাধিক টেম্পু মেজিক চালকে ঘেৰাও কৰিলে কাৰ্যালয়টো ই ৰিক্সা চালকৰ সন্ত্ৰাস নিয়ন্ত্ৰণ কৰাৰ দাবীত সাব্যস্ত কৰা হলে প্ৰতিবাদ কামৰূপৰ চাংচাৰীৰ আদৰ্শ বিদ্যালয় গৃহ নিৰ্মাণ কাৰ্যৰ অগ্ৰগতিৰ বুজ ল'লে মুখ্যমন্ত্ৰীয়ে চাংচাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় চাংচাৰী বালিকা বিদ্যালয়ৰ গৃহ নিৰ্মাণৰ বুজ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইটো ম
মাই থান ষ্টিল নহয়। অ ওচৰ সুপুৰিয়া সকলে লগাইছে। স্ট্রং মানে মাই থান ষ্টিল। কেনেদৰে গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় বা মাৰ্কিন যুক্তৰাষ্ট্ৰই কেনেদৰে গ্ৰহণ কৰে সেয়া লক্ষণীয় ইউক্ৰেইন বা মাৰ্কিন যুক্তৰাষ্ট্ৰই এই ভ্ৰমণক যিদৰে গ্ৰহণ কৰে তাক কেনেদৰে ভাৰতবৰ্ষই গ্ৰহণ কৰে প্ৰত্যুত্তৰ কি দিয়ে সেয়াও ভূ ৰাজনীতিত লক্ষণীয় এক বিষয় হ'ব আমি চোকা দৃষ্টি ৰাখিম আৰু এই যি ভ্ৰমণ সম্ভাৱ্য ভ্ৰমণ সেই ভ্ৰমণৰ প্ৰতিটো বাতৰিৰ কাৰণে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট এতিয়া আহোঁ মন্তব্যলৈ আপোনালোকে কি ভাবে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ৰাছিয়া যোৱাটো উচিত ৰাছিয়া আৰু ইউক্ৰেইনৰ এতিয়াও যুদ্ধ চলি আছে আৰু আপাতৰ দৃষ্টিত ৰাছিয়া আৰু ইউক্ৰেইনক আক্ৰমণ কৰিছে বহু তাতো কাৰণ আছে আৰু ইউক্ৰেইনে প্ৰত্যাক্ৰমণ কৰিছে ভাৰতবৰ্ষই এক সমদূৰত্ব মেইনটেইন কৰিছে বাহাল ৰাখিছে ইউক্ৰেইন আৰু ৰাছিয়াৰ লগত তেনেস্থলত ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী ৰাছিয়ালৈ যোৱাটো কিমান যুগুত কি মন্তব্য কৰে আপোনালোকে যোৱা উচিত যোৱা অনুচিত বা এই যুদ্ধত ভাৰতবৰ্ষই কোনোবা এখন দেশক সমৰ্থন দিব লাগেনে দুয়োখন দেশৰ সৈতে সমদূৰত্ব বজাই চলিব লাগে আপোনালোকে কি ভাবে এই প্ৰশ্ন উত্তৰ আপোনালোকৰ হাতত যদি আছে বা কিবা মন্তব্য বা প্ৰত্যুত্তৰ দিব বিচাৰিছে আমাৰ সৈতে সংযুক্ত হওক ইউটিউব আৰু ফেচবুকৰ যোগেদি মন্তব্য কৰক আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি দেশ বিশ্ব ৰাজ্যৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট এতিয়ালৈ এৰিছোঁ ধন্যবাদ দিশপুৰত কলিয়া হাতীয়ে লগালে হুলস্থুল বনৰীয়া নহয় পোহনীয়া হাতীয়ে লগালে গণ্ডগোল হঠাৎ উত্তেজিত হৈ ৰামুৱে ভাঙিলে পাৰ্কিঙৰ বাহন বগৰাই পেলোৱাৰ চেষ্টা কৰিলে ৰখাই থোৱা বাছ উত্তেজিত ৰামুৰ আক্ৰমণত আহত হল মাউত কুমাৰ ৰাভাও প্ৰথমতে ৰক্ষা পৰিল কাষত থকা শংকৰ একাডেমীৰ ছাত্ৰ ছাত্ৰী দিশপুৰৰ অসম সচিবালয়ৰ সন্মুখতে ঘটিল ৰামু নামৰ পোহনীয়া হাতীৰ এই বলিয়ালি আনদিনাৰ দৰে গা ধুৱাবলৈ ৰামুক সাজু কৰিছিল মাউত কুমাৰ ৰাভাই প্ৰায় 10 বজাত জনতা ভৱনৰ সন্মুখৰ পাৰ্কিং স্থানৰ পৰা ৰামুক নিব খোজোতে ৰামুৱে আৰম্ভ কৰিলে উৎপাত এফালৰ পৰা বহুতিয়াব ধৰিলে পাৰ্কিঙত থকা বাহন ৰামুক নিয়ন্ত্ৰণ কৰিবলৈ গৈ আহত হল খোদ হাতীৰ মাউত কুমাৰ ৰাভা এই অকল্পনীয় পৰিস্থিতিৰ পৰা উদ্ধাৰ কৰিবলৈ ঘটনাস্থলীত ক্ষিপ্ৰ গতিৰে উপস্থিত হল বন বিভাগ আৰু আৰক্ষীৰ দল পিছে মাউতৰ দৰে হাতীটোক বক কৰাত ব্যৰ্থ হল বন বিভাগো ৰামুক শান্ত কৰিবলৈ অনা হল বন বিভাগৰ পোহনীয়া মণিমালাক দেখিছে দুটাকৈ যি হাতী আছে হাতী যথাস্থানত পিছে মণিমালাও ব্যৰ্থ হোৱাত ট্ৰেংকুলাইজাৰ কৰিবলৈ বাধ্য হৈ পৰে বন বিভাগ হাতীটো ট্ৰেংকুলাইজৰ পিছতহে ঘূৰি আহে শান্তি বেছি শক্তিশালী অলপ সময় লৈছে তাৰমানে ট্ৰেংকুলাইজ কৰিবলগীয়া হৈছে অকণমান টপ আপ কৰিছোঁ অলপ এতিয়া শান্ত নেকি নুমৰিগড়ৰ আবাহটো হাতী মানুহৰ সংখ্যা দিনে নিশাই মৰঙী মোজাৰ বকিয়াল কলিয়নী ৰংবং লেডিকুজান ঢলাগুৰি আদি অঞ্চলৰ বন্যসৃষ্টিৰ উপদ্ৰৱ হাতীৰ জাকক খেদি পঠোৱাৰ চেষ্টা আতংকিত ৰাইজৰ কলিয়াবৰত অব্যাহত বন্যহস্তীৰ উপদ্ৰৱ কলিয়াবৰ সোণাৰী বাগানত বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিলে ঘৰ খাই শেষ কৰিলে ঘৰৰ সামগ্ৰী দুসপ্তাহ পূৰ্বে বন্যহস্তীয়ে ক্ষতিসাধন কৰিছিল পৰিয়ালটোৰ ঘৰ আজি সন্ধান ওলাল শিৱসাগৰৰ পৰা নিৰ্দিষ্ট এগৰাকী যুৱতী আৰু দুই নাবালিকাৰ টেক্সি মঠাডাঙৰ পৰা 4 জুনৰ পৰা সন্ধানহীন হৈ আছে চুম্পি গৰাই আমোলাপতিৰ পৰা নিৰ্দেশ 2 ভগ্নী ডিব্ৰুগড়ৰ মাটি খেয়ানাৰ পৰা সন্ধানহীন এজন যুৱক সন্ধানহীন যুৱকজন লোহালীৰ গাঁৱৰ যুৱক জয়ন্ত গগৈ দেওবাৰে দুলীয়াজনত কাম কৰিবলৈ গৈ সন্ধানহীন হৈ আছে যুৱকজন ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ পৰিয়ালৰ ধেমাজি বজাৰৰ নিয়ন্ত্ৰণ নাই জিলা প্ৰশাসনৰ অসাৰ হল মুখ্যমন্ত্ৰী টাস্ক ফৰ্চ গঠনৰ নিৰ্দেশ হুৰা হুৰে বাঢ়িছে শাক পাচলিকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম সহায় সৰ্বসাধাৰণলৈ শিৱসাগৰ হালোৱা টিঙত বাৰ্মিজ চুপাৰী ভৰ্তি ট্ৰাক জব্দ কৰা বাৰ্মিজ চুপাৰীৰ মূল্য প্ৰায় 40 লাখ টকা আৰক্ষীৰ জালত ট্ৰাকখনৰ চালক ছাদাম হুছেইন আৰু হাজিজুৰ আলী নাগালেণ্ড তুলিৰ পৰা সৰবৰাহ কৰিছিল বাৰ্মিজ চুপাৰী মানেধোৱা কামপুৰত পুনৰ আন এক দুৰ্যোগ সম্পূৰ্ণৰূপে খহি গ'ল কামপুৰৰ বৰচুঙৰ নিয়মীয়মান অৱস্থাত থকা 6 কোটি টকীয়া জলসম্পদ বিভাগৰ শিলবান্ধ আতংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ
বিপদে লগ নেৰা হৈছে কামপুৰবাসী। গাখীৰ ঢালি পূজা অৰ্চনাৰে ৰাংঢালি কপিলি শান্ত কৰাৰ চেষ্টা নৈপৰীয়া ৰাইজৰ। চৰকাৰ আৰু জনপ্ৰতিনিধিৰ ওপৰত আস্থা হেৰুৱাই এতিয়া নেদেখাজনেই শিখ আশ্ৰয় নৈপৰীয়া ৰাইজৰ। শিৱসাগৰ প্ৰলয়ংকাৰী বানৰ পিছত সৰ্বশান্ত বহু কৃষক বানে নষ্ট কৰিলে বিঘাই বিঘাই ভূমিৰ খালি ধানৰ কঠীয়া। পাচলিৰ খেতিৰ লগতে পাণ খেতি, পাথৰীঘাট, ৰাজহ চক্ৰৰ অন্তৰ্গত কাশীতলীত কৃষিজীৱী ৰাইজৰ হাহাকাৰ। সোৱণশিৰি নদীৰ জলস্তৰ বৃদ্ধি পোৱাৰ পিছতে মাজুলীৰ বৰবালিত ব্যাপক গৰাখহনীয়া। দৈনিক নদীৰ বুকুত জাগ গৈছে বিঘাই বিঘাই কৃষিভূমি। স্থায়ী সুৰক্ষা প্ৰদানৰ দাবীত প্ৰতিবাদত নামিল খহনীয়াগ্ৰস্ত। মৰিয়নি জাজি নদীৰ গৰাখহনীয়া ধাৰণ কৰিছে তীব্ৰ ৰূপ। নদীৰ বুকুত জাহ যোৱাৰ উপক্ৰম হৈছে চেলেংহাট বাইলুম গাঁৱৰ পৰা হাতীমুনীয়া গাঁও পৰ্যন্ত থকা ধুদৰালি সংযোগী লোক নিৰ্মাণ বিভাগৰ অধীনৰ মূল পথ। কলিয়াবৰ হাতীমুৰাত নৱনিৰ্মিত কলঙৰ শ্লুইচ গেটত কাৰ্যকৰী কৰি বিসংগতি। শ্লুইচ গেটৰ পৰা জলদুৱাৰ মুকলি নকৰাকৈ জলদুৱাৰৰ ওপৰেৰে কলঙলৈ গৈছে ব্ৰহ্মপুত্ৰৰ পানী। বিপদৰ আশংকাত ভুগিছে নৈপৰীয়া ৰাইজ। মাজুলীৰ কুলা মুৱাটো সোৱণশিৰি নদীৰ ভয়াৱহ খহনীয়া। খহনীয়া জাহ গৈছে বিঘাই বিঘাই কৃষিভূমি। ঘৰ ভেটি এৰি এটুকুৰা সুৰক্ষিত স্থান বিচাৰি হাহাকাৰ কৰিছে খহনীয়াগ্ৰস্ত। সোণাপুৰৰ আৰু জাগীৰোডৰ মাজৰ ৰাষ্ট্ৰীয় ঘাইপথছোৱাই লৈছে বিধ্বস্ত ৰূপ। কালখাৰ নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ। ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হোৱা গাঁতৰ বাবেই এই ঘটনা সংঘটিত হৈছে। উত্তৰ গুৱাহাটীক কৃত্ৰিম বানমুক্ত কৰাৰ বাবে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতো নীৰৱ লোক নিৰ্মাণ বিভাগ। লোক নিৰ্মাণ বিভাগে সুব্যৱস্থা নকৰিলে নলা নৰ্দমাৰ। আজিও কৃত্ৰিম বানৰ কবলত ৰহঢলা ৰুদ্ৰেশ্বৰ অঞ্চলৰ বাটপথ। কৃত্ৰিম বানৰ কবলত সমগ্ৰ ডিব্ৰুগড় চহৰ। নেৰানেপৰা বৰষুণৰ ফলত জলমগ্ন ডিব্ৰুগড় চহৰ। কৃত্ৰিম বানৰ বাবে প্ৰান্তে প্ৰান্তে হাহাকাৰ পৰিস্থিতি। ব্যাহত হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা। কৃত্ৰিম বানে জুৰুলা কৰিছে শিৱসাগৰবাসীক। এজাক মুখলধাৰ বৰষুণৰ পিছতে শিৱসাগৰ চহৰৰ কেইবাটাও অঞ্চল ডুব গৈছে কৃত্ৰিম বানত। ONGC কলনী, লক্ষ্মীনগৰ, ফুকন নগৰত কৃত্ৰিম বান। অসমৰ বান সমস্যাক লৈ সৰব বিধায়ক অখিল গগৈ। বিজেপি চৰকাৰে বানমুক্ত অসম গঢ়াত ব্যৰ্থ হোৱাৰ অভিযোগ বিধায়কজনৰ। বান সমস্যাক বিজেপিয়ে ভোটৰ অংকত ব্যৱহাৰ কৰাৰ অভিযোগ অখিলৰ। ড্ৰাগছৰ বেহা চলাই ডিগবৈত আৰক্ষীৰ জালত দম্পতি। ডিগবৈৰ 3 নম্বৰ গোলাইত আৰক্ষীৰ অভিযান। 10টা চাপোনৰ বাকচত জব্দ প্ৰায় 3 লাখ টকা ড্ৰাগছ। ড্ৰাগছ সৰবৰাহৰ গোচৰত কিছুদিন পূৰ্বে জেলৰ পৰা ওলাই আহিছিল দুটা বিমান তালুকদাৰ। ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ গৃহ সমষ্টিৰ ৰঙিয়াত উন্নয়নৰ ফুপলা স্বৰূপ বিধায়কৰ ওপৰত আস্থা হেৰুৱাই পথ মেৰামতি কৰিবলৈ ওলাই আহিল গড়ৰ ভিতৰৰ ৰাইজ। মেৰামতি কৰিলে বালাগাঁও তুলচীবাৰী সংযোগী পথ। 1995 চনৰ পৰা বন্ধ হৈ আছে জাগীৰোডস্থিত অসম পলিটেক্স সূতাকল। বিগত প্ৰায় 29 বছৰে নিজৰ প্ৰাপ্যৰ পৰা বঞ্চিত 411 গৰাকী কৰ্মচাৰীৰ তথৈবচ অৱস্থা। অৰ্থৰ অভাৱত বিনা চিকিৎসাৰ মৃত্যু হৈছে কলটোৰ প্ৰায় 100 কৰ্মচাৰী। বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব সদৌ তিৱা ছাত্ৰ সন্থা। বিজেপি চৰকাৰে সকলো দিশৰ পৰা তিৱা জনগোষ্ঠীক বঞ্চনা কৰাৰ অভিযোগ। সোণাপুৰত সংবাদমেল পাতি কি বুজাৰিলে ছাত্ৰ সংগঠনটোৱে। বোকাখাটত বিগত 57 দিনত সৰ্পই দংশন কৰিছে 70 লোকক। বোকাখাট চুহীত কমলা মিৰি মহকুমা অসামৰিক চিকিৎসালয়ত ভৰ্তি হোৱা সকলো সৰ্পদংশিত লোকৰ প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হৈছে চিকিৎসালয়। শ্বেয়াৰ বজাৰ নতুন অভিলেখ। সৰ্বকালৰ সৰ্বোচ্চ স্তৰ স্পৰ্শ কৰিছে নিফটিয়ে। প্ৰথমবাৰৰ বাবে অভিলেখ সংখ্যক 24,000 অতিক্ৰম কৰিলে নিফটিয়ে। 79,000 অতিক্ৰম কৰিলে চেনছেক্সে। অষ্টাদশ লোকসভা অধিৱেশনৰ বৃহস্পতিবাৰে দ্বিতীয়টো দিন। আজিৰ পৰা লোকসভা আৰু ৰাজ্যসভাৰ প্ৰথমখন অধিৱেশন। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ ভাষণৰ পিছতে সংসদৰ 2খন সদনত ধন্যবাদ সূচক প্ৰস্তাৱ। 6টা ঘোঁৰাৰ বাগীত উঠি চেণ্ট্ৰেল হললৈ আহিল ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু। ৰাষ্ট্ৰপতি ভৱনৰ পৰা আশ্বাৰোহী সৈন্যই এস্কৰ্ট দি চেণ্ট্ৰেল হললৈ আদৰি আনে ৰাষ্ট্ৰপতিগৰাকী। প্ৰথমবাৰৰ বাবে চেণ্ট্ৰেল হললৈ সমদল কৰি অনা হ'ল লিখৰ পবিত্ৰ ৰাজদং চেংগল। ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰ'ল প্ৰধানমন্ত্ৰী মোদী, উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰ, লোকসভাৰ অধ্যক্ষ ওম বিৰলাকে ধৰি বিৰোধী দলৰ সকলো নেতা। নতুন সংসদ ভৱন উদ্বোধনৰ দিনা তামিলনাডুৰ পৰা অনা চেংগল পুৰোহিতসকলে প্ৰদান কৰিছিল প্ৰধানমন্ত্ৰী মোদীক। ন্যায় আৰু সুশাসন মূল্যবোধৰ প্ৰতীকৰূপে গণ্য কৰা হয় এই ৰাজদণ্ডক। 1947 চনৰ ভাৰতৰ স্বাধীনতা লাভৰ এদিন পূৰ্বে জৱাহৰলাল নেহৰুক ব্ৰিটিছে প্ৰদান কৰিছিল ৰাজদণ্ড। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন লোকসভা অধিৱেশনৰ প্ৰথম ভাষণতেই 1975 চনত জাৰি কৰা জৰুৰীকালীন অৱস্থাক লৈ ৰাষ্ট্ৰপতিৰ ভাষণ। জৰুৰীকালীন অৱস্থা গণতন্ত্ৰ কলা অধ্যায় আৰু অসংবিধানী ৰক্ষা। ৰাষ্ট্ৰপতিৰ ভাষণত নীট আৰু নেট পৰীক্ষাৰ বিসংগতি প্ৰসংগ, প্ৰশ্নকাকত ফাদিলৰ দৰে সমস্যা সমাধানৰ বাবে ৰাজনীতিৰ ঊৰ্ধলৈ গৈ সমাধানৰ পথ বিচাৰিব লাগিব বুলি মন্তব্য ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ। সংসদৰ গ্ৰীষ্মকালীন অধিৱেশনৰ প্ৰথমটো দিনতে বিৰোধী হুলস্থুল। কৃষকৰ সমস্যাকে ধৰি মহাৰাষ্ট্ৰৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত মহাবিকাশ আগশাৰীৰ নেতাসকলৰ প্ৰতিবাদ। অধিৱেশন আৰম্ভ হোৱাৰ পিছতে সাব্যস্ত কৰিলে প্ৰতিবাদ। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ ভাষণ বৰ্জন কৰিলে আম আদমী পাৰ্টীয়ে। লোকসভা আৰু ৰাজ্যসভাৰ যৌথ অধিৱেশনত ৰাষ্ট্ৰপতিৰ ভাষণৰ সময়ছোৱাত উপস্থিত নাথাকিল আপৰ এজনো সাংসদ। দিল্লীৰ মুখ্যমন্ত্ৰী তথা আপৰ প্ৰতিষ্ঠাপক অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰৰ প্ৰতিবাদ আপৰ সাংসদৰ।
নেৰানেপৰা বৰষুণৰ বাবে নেপালত ভয়ংকৰ ভূমিস্খলন। দেশখনত বুধবাৰৰ পৰা হোৱা ভূমিস্খলনত এই পৰ্যন্ত 14 লোকৰ মৃত্যু। বিগত 17 দিনৰ নেপালত সৰ্বমুঠ 28 লোকৰ প্ৰাণহানি উদ্ধাৰ অভিযানত। ভূমিস্খলনৰ সমান্তৰালকৈ বানেও তাণ্ডৱৰ সৃষ্টি কৰিছে পাহাৰীয়া ৰাষ্ট্ৰ নেপালত। হিমালয়ৰ গাতে লাগি থকা নেপালত বৰষুণৰ ফলত উফন্দি উঠিছে কেইবাখনো নৈৰ জলপৃষ্ঠ। বিগত 24 ঘণ্টাত নেপালত ভয়ংকৰ ৰূপ লৈছে বান ভূমিস্খলনে। ছিকিমৰ প্ৰথমজন লোকসভাৰ সাংসদ পহলমান সুব্বাৰ 90 বছৰ বয়সত মৃত্যু। গেংটকত শেষ নিশ্বাস ত্যাগ কৰে সুব্বাই। 1980 চনৰ নিৰ্বাচনত ছিকিম জনতা পাৰ্টীৰ টিকটত জয়ী হৈছিল পহলমান সুব্বা। অৰুণাচলৰ বাছাৰত ভয়ংকৰ ঘটনা। ৰাজপথতে জ্বলি উঠিল এখন লোক নিৰ্মাণ বিভাগৰ গৰাকী অভিযন্তাৰ স্কৰ্পিঅ' বাহন। ইন্ধন লীক হোৱাৰ ফলত সংঘটিত হৈছে দুৰ্ঘটনাটি। স্থানীয় লোকৰ তৎপৰতাত জুই নিৰ্বাপন কৰা হয়। জাগিৰোডৰ শিলভঙাৰ উচ্ছেদস্থলীত বিধায়ক আমিনুল ইছলাম আৰু AIUDFৰ সজাতি দল। উচ্ছেদিত লোকসকল দলটোৱে প্ৰদান কৰে একোখনকৈ ত্ৰিপাল। উচ্ছেদৰ আঁৰত ৰাজনীতি থকা বুলি মন্তব্য দলটোৰ। মন্ত্ৰী পীয়ুষ হাজৰিকাৰ ফেচবুক পোষ্টক লৈ প্ৰতিক্ৰিয়া AUDF বিধায়ক আমিনুল ইছলামৰ। নিৰ্বাচনৰ পিছত চৰকাৰেহে আক্ৰোশমূলকভাৱে ধৰ্মীয় সংখ্যালঘু লোকক টাৰ্গেট কৰি হাৰাশাস্তি কৰা বুলি মন্তব্য কৰিলে বিধায়কজনে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বদ্ৰুদ্দিন আজমলক সাম্প্ৰদায়িক বন্ধু বুলি অভিহিত কৰিলে অখিল গগৈয়ে। লোকসভা নিৰ্বাচনত কৰিমগঞ্জত বিজেপিয়ে AUDFৰ ভোট লৈ জয়ী হোৱা বুলি মন্তব্য কৰিলে অখিলে। বিজেপিৰ বিৰুদ্ধে সাম্প্ৰদায়িক ৰাজনীতিৰ অভিযোগ বিধায়ক অখিল গগৈ। বিজেপি চৰকাৰে এইবাৰ অম্বুবাচী মেলা সুচাৰুৰূপে অনুষ্ঠিত কৰিব নোৱাৰা বুলিও কটাক্ষ কৰিলে অখিল গগৈয়ে। গুৱাহাটীত কেলভিন থিয়েটাৰ সন্মুখত কুকি চিনেমাৰ কলা কুশলীৰ প্ৰতিবাদ। অসমত চিনেমাৰ হলত স্ক্ৰীনিং টাইম নিদিয়াৰ অভিযোগ প্ৰতিবাদ কলা কুশলীৰ। বহুভাষিক তামিল চিনেমা কলকিক প্ৰতিদিনে 4টাকৈ স্ক্ৰীনিং টাইম দিয়াৰ পৰিৱৰ্তে কুকি চিনেমাখনক একোৱাৰো প্ৰদান নকৰিলে স্ক্ৰীন। উত্তৰ গুৱাহাটী সাংবাদিক সন্থাৰ উদ্যোগত আৰু কৃষ্ণা সংগীত বিদ্যালয়ৰ সহযোগত শ্ৰদ্ধাঞ্জলি আৰু বঁটা প্ৰদান অনুষ্ঠান। প্ৰয়াত কণ্ঠশিল্পী ভিতালী দাসৰ সোঁৱৰণত প্ৰদান কৰা হ'ব এই বঁটা। গীতিকাৰ সুৰকাৰ কণ্ঠশিল্পী বিমান বৰুৱালৈ প্ৰদান কৰা হয় ভিতালী দাস সোঁৱৰণী বঁটা। কৃষি কৰ্মত ব্যস্ত জনপ্ৰিয় শিল্পী কুসুম কৈলাশ মৰাণৰ সমীপৰ মাহমৰা সমষ্টিৰ মানিকী বুঢ়া গোহাঁইবাৰী গাঁৱৰ পথাৰত নিজে পাৱাৰ টিলাৰ চলাই কঠীয়া সিঁচিলে কুসুম কৈলাশ। একবিংশ শতিকাটো আদি মানৱৰ দৰে বসবাস এটা দৰিদ্ৰ পৰিয়ালৰ। চৰকাৰী আঁচনিয়ে ঢুকি নাপালে ওদালগুৰি জিলাৰ 2 নম্বৰ বামুনজলি গাঁৱৰ সুমিত্ৰা তাঁতী নামৰ মহিলাগৰাকীক। আধৰুৱা হৈ ৰ'ল চৰকাৰী ঘৰৰ নিৰ্মাণ কাৰ্য। জাক জাক বগলীৰ কলৰৱত মুখৰিত বৰমা। বাক্সা জিলাৰ বৰমা পূব চকৰ বাহনীত আশ্ৰয় লৈছে জাক জাক বগলীয়ে। জাক জাক বগলীয়ে দৃষ্টি হৈছে 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে যাতায়াত কৰা বাটৰুৱাৰ। উৎকট গৰমত গছৰ ছাঁ জিৰণি উতিষ্ঠ ৰাইজৰ। 170 বছৰীয়া কেইবাজোপা প্ৰকাণ্ড গছে আৱৰি ধৰিছে চৰাইদেউ জিলাৰ মামৰা সমষ্টিৰ খুমটাই চাহ বাগিচাৰ এটা পথে। পথটোত অনবৰতে বলি থাকে মৃদু বতাহ। গোৱালপাৰাত ভূত বাংলাত পৰিণত স্বাস্থ্যখণ্ড। হাবি জংঘলে আৱৰি ধৰিছে মৰণৈ খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ আৱাসগৃহ। চৰকাৰী আৱাসগৃহসমূহত নাই চিকিৎসক, নাৰ্ছ, স্বাস্থ্যকৰ্মী থকাৰ পৰিৱেশ। মাজুলীত পৰ্যটন বিভাগৰ দুৰৱস্থা। চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে পৰিচালনা কৰিছে পৰ্যটন বিভাগৰ কাৰ্যালয়। কাৰ্যালয়টোত নাই পৰ্যাপ্ত কৰ্মচাৰী। একেজন বিষয়াকে কেইবাটাও দায়িত্ব দিয়াত বহুদিনৰ মূৰতহে কাৰ্যালয়টোলৈ আহে বিষয়াজন। দুধনৈ জনগোষ্ঠীয় সাজপাৰ পৰিধান কৰি খেলপথাৰত নামিল যুৱতী মহিলাসকল। দুধনৈৰ জাখিলি পুৰণপাৰা গাঁৱৰ ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত হ'ল বিশেষ ফুটবল খেল। বিবাহিত মহিলাৰ বিৰুদ্ধে খেল মহাৰণত নামিল কিশোৰী আৰু যুৱতীসকল। জামুগুৰিহাটত কৃষি কাৰ্যৰ একতাৰ নিদৰ্শন। বিগত 50 বছৰ ধৰি সমূহীয়াভাৱে পথাৰত ভূঁই ৰুই আহিছে কেইবাখনো গাঁৱৰ ৰাইজে। জামুগুৰিহাটৰ উত্তৰাঞ্চলৰ মৰিখুটিৰ পথাৰত কৃষকৰ ব্যস্ততা।